সখী হে ও আজি কেনে নুকু হেরজনী। অসমৰ বিশিষ্ট গায়ক গায়িকাবিলাকৰ ইণ্টাৰভিউ লৈ ফুৰিছিলোঁ যেতিয়া কলেজত থকা দিনতে, যেতিয়া ভূপেন হাজৰিকা, জয়ন্ত হাজৰিকা, নিৰ্মল বৰ্মা বৰদলৈ, পুৰুষোত্তম দাস, তফজুল আলী, এই সকলৰ লগত মই ইণ্টাৰভিউ লৈছিলোঁ। লৈ পেলাই বৰ্তমানটো মোৰ বয়স হৈছে 78 বছৰ। এই জুলাই মাহৰ পৰা 79ত সোমালোঁ। মই এই লেখা মেলা কৰি পেলাই সময়টো কটাওঁ, নিজে নিজে চববিলাক কামত ব্যস্ত থাকোঁ। ৰন্ধা বঢ়া, ঘৰ সৰা মোচাৰ পৰা আৰম্ভ কৰি সকলো কাম কৰোঁ মই। গতিকে কামতে মই অনবৰত ব্যস্ত হৈ থাকোঁ। বিশেষকৈ লেখা পঢ়াৰ কামটো মোৰ খুব বেছিকৈ চলি থাকে। সেইটো নিজা কিতাপো কাম কৰোঁ, বেলেগ বেলেগ অনুবাদৰ কামো কৰোঁ। গতিকে এনেকৈ এইবিলাক কামত অতিপাত ব্যস্ত থকা, অন্য মেন মিটিংবিলাক থাকেই, কেইবাখনো অনুষ্ঠানৰ লগত সম্পৰ্ক আছে, সময়টো মোৰ সুন্দৰভাৱে কটাব পাৰোঁ মই। ঘৰুৱা কামবিলাকতো চব কৰোঁ মই, চব কামেই নিজে কৰোঁ। সেই কাপোৰ তাপোৰ চিলাই কৰা, আনকি চুলিও মই নিজে কাটোঁ। মোৰ জোতা ভাল কৰিব লাগিলেও মই নিজে ভাল কৰি লওঁ, কিবা এটা বেয়া হ'লেও মই নিজে কৰি লওঁ। এনেধৰণে সৰু সুৰা কামৰ পৰা মোৰ কোনো কামতে ছবি অঁকা, গান গোৱা ইত্যাদিবিলাকতো চলিয়ে আছে। চিলাই কাম, বাঁহ বেতৰ কাম ইত্যাদি সব কামেই মই পৰাপক্ষত নিজেই কৰোঁ, যিখিনি মোক প্ৰয়োজন হয় অকে হেৰি নকৰোঁ। গতিকে মোৰ সুন্দৰভাৱে সময়বিলাক হেৰিছে, বৰং মোৰ কাৰণে সময় কমেই হয়। সেইকাৰণে মই ৰিটায়াৰমেণ্টৰ কথাটো ভবা নাই। জন্ম মোৰ পাটাচাৰগুচিত। তো পাটাচাৰগুচি এখন বিখ্যাত জেগা, মোৰ সত্ৰ পাটাচাৰগুচিৰ বেচকুচি সত্ৰত মোৰ জন্ম। তাৰপিছতে তাতেই পঢ়া শুনা কৰিলোঁ যদিও, তাৰপিছত মই প্ৰাইমাৰী স্কুলৰটো পঢ়িলোঁ শিলপুখুৰীৰ পৰা। তাৰপৰা পাছ কৰি আকৌ পাটাচাৰগুচি বিদ্যাপীঠত মই নাম লগালোঁ, তাৰপৰা পাছ কৰিলোঁ। পাছ কৰি পুনৰ গুৱাহাটীলৈকে আহি পেলাই ইয়াত কলেজত পঢ়া কৰিলোঁ। মোৰ দেউতা আছিল নৰনাথ গোস্বামী, আমাৰ 5জন ভাই ককাই, আৰু একেবাৰে ডাঙৰজন আছিল যতীন গোস্বামী। তেওঁ মুক্তিযোদ্ধা আছিল আৰু সাহিত্যিক আছিল, সাৰস্বত উপাধি পাইছিল, কামৰূপ ৰত্ন উপাধি পাইছিল। তেখেত মোৰ একেবাৰে ডাঙৰ দাদা। তাৰপিছত আকৌ এজন দাদা আছিল ডক্টৰ কৈলাশ গোস্বামী। তেনেকৈ আমি 5জন ভাইয়ে বিভিন্ন ধৰণৰ আমি শিক্ষা বিভাগতে সাধাৰণতে কাম কৰা মানুহ। এজন দাদা শিক্ষা বিভাগত নাছিল, সি মিলিটাৰী বিভাগত আছিল। আৰু আৰ্থিকভাৱে খুব টনকিয়াল নাছিলোঁ, কিন্তু নাথাকিলেও আমাৰ মিলা প্ৰীতিটো ঘৰখনত খুব ভাল আছিল, কাৰণে আমি সুন্দৰভাৱে খুব আনন্দমনে আমি জীৱনটো বাল্যকালত কটাই আহিছিলোঁ। গুৱাহাটী বিবৰুৱা কলেজৰ পৰা মই বি এ পাছ কৰিলোঁ। বি এ পাছ কৰাৰ পিছতে লগে লগে বি টি অ' পঢ়িছিলোঁ, আৰু প্ৰাইভেটলি মই এম এ পাছ কৰি তাৰপিছতে কেন্দ্ৰীয় বিদ্যালয় চাকৰি পাইছিলোঁ। তেনেকৈ কাম কৰিলোঁ আৰু, শিক্ষক হিচাপে কাম কৰি পেলাই কলিকতাৰ পৰা ৰিটায়াৰ কৰিছোঁ 2008 চনত। মই ৰাতিপুৱা হ'লে 5:30-6 বজাতে উঠোঁ। উঠি পেলাই 15-10 মিনিট সময় ব্যায়াম অলপমান কৰোঁ, কৰি তাৰপিছতে মই একাপ লাল চাহ খাওঁ। খাই উঠি পেপাৰখন পঢ়িবই লাগিব, পেপাৰখন নপঢ়িলে মই বৰ অশান্তি। পেপাৰখন প্ৰায় 1.5-2 ঘণ্টা সময় পঢ়িম। তাৰপিছত আৰু নিজা পঢ়া পাতি কাম যিবিলাক থাকে সেইবিলাক মই আৰম্ভ কৰিম। কৰি পেলাই ঘৰ সৰা মোচাবিলাকো তাৰ হেৰিতে চলি যায়, 12:00-1টামান বজালৈকে সেইবিলাকো চলে। তাৰ মাজে মাজে তাৰ উপৰি ব্ৰেকফাষ্ট বনোৱা খোৱা সেইখিনি সময়মতে মোৰ চলে। আৰু খোৱাটো মোৰ খুব সীমাবদ্ধ আৰু খুব নিয়মীয়াভাৱে খাওঁ, খুব অতিমাত্ৰা নাখাওঁ। এনেকৈ দিনটো মোৰ কাটি যায়। দুপৰীয়া 7টাত ৰান্ধোঁ, তাৰপিছত ভাত খাই অলপ সময় জিৰণি লওঁ, লৈ আকৌ 4টামান বজাৰ পৰা মোৰ লেখা মেলা কাম থাকে, সেইবিলাক কৰোঁ বা পঢ়োঁ। কিবা এটা কিবা কৰিব লাগিব, লেখা বা পঢ়া এই দুটা কাম মোৰ থাকে ৰাতি প্ৰায় 12টা-12:30 মানলৈকে এইবিলাক কাম চলিয়ে থাকে। তাৰপিছত আকৌ শুওঁ, খোলা হোৱাৰ পিছতে ৰাতিপুৱা 5:30-6টাত উঠোঁ। এইটো মোৰ দৈনন্দিন কাৰ্য। কিতাপ পত্ৰ মই প্ৰথমে কেইখনমান শিশু সাহিত্য লিখিলোঁ, হিন্দীটো লিখিলোঁ, অসমীয়াটো লিখিলোঁ, তাৰপিছতে সংগীতৰ ওপৰতো লিখিছোঁ। সংগীতৰ প্ৰতি মোৰ খুব বেছি ৰাপ আছিল আগৰ পৰাই। সমালোচনামূলক কিতাপবিলাক পঢ়ি মই ভাল পাওঁ বা নিজেও সমালোচনা কৰি বেছি ভাল পাওঁ। গল্প কেতিয়াবা কেতিয়াবা এটা দুটা লিখিছোঁ, নেলেখে নহয়, আৰু কবিতাও লিখিছোঁ তেনেকৈ। এই গতানুগতিকভাৱে লিখিছোঁ, কিন্তু খুব শ্ৰেষ্ঠতা কিবা যে আছে সেইটো নাই, কিন্তু সমালোচনা কৰি মই ভাল পাওঁ। টেক্সট বুকো লিখিলোঁ প্ৰায় 12-14খনমান টেক্সট বুকে লিখিলোঁ, ইংলিছ টেক্সট বুক। আৰু শিক্ষামূলক যিবিলাক প্ৰবন্ধ পাতি, সেই অসমীয়া ভাষা সংক্ৰান্তীয় যিবিলাক কথা বতৰা, ভাষাৰ ভুল,
ভাষাত কি হব লাগে, আমার সাধারণতে যা ভাষা আমি লিখি থাকো সেই ভুলবিল অলপমান অধ্যয়ন করে যে এইবিল এনেকা ভুল হব না লাগে সেই বিষয়েও বেশিকে লেখামেলা করে থাকো। এটা গ্রামার খাঁটি গ্রামারটা মানে নিদো জনসাধারণক দিলে কঠিন পায় কারণে খাঁটি গ্রামারের ফালরে কাটি সেইবিল ঘর ভাবত কেন ব্যবহার হয় শুদ্ধভাবে ব্যাকরণের কথা, কিন্তু ব্যাকরণের কথা হলে সাধারণ মানুষে বুঝবর কারণে সেইবিল আমার কথিত ভাষাত বা গল্প আকারত সেইবিল লিখি মানে মানুষক বুঝাই বা সেই প্রবন্ধ পাতিবিল লিখো এইবিলাকতে মোর বেশি নিচা বিশেষকে সমালোচনামূলক আপনারা পাইছে কি জানি পেপারিপত্র মানে বেশি সমালোচনামূলক কথাবিল লিখি ভাল পাও, ভাষা সংক্রান্ত কথাবিল লিখি ভাল পাও, সংস্কৃতি সম্পর্কে কথাবিল লিখি ভাল পাও, তেনেকে আর সেই মোট লেখার সেইটাই আর।